আজি কিবা 30 ফুট বোলে আৰু লৈ গৈছে কিবা বেলেগ বেলেগ লাগছে এই দাসৰ ঘৰ যাওঁ যাওঁ অৱস্থা হয় নেকি আৰু কুমাৰ দাসৰ ঘৈণীয়াকে বহুত প্ৰটেষ্ট কৰলা তাহাক উল্টাকে ধমিছে তুমি যদি বেছিকে এটা কৰা তোমাৰ আগবাঢ়ি যাব বেছিকে যদি প্ৰটেষ্ট কৰা আৰু আগবাঢ়ি যাব আছে এনেকৈ আমি আছোঁ ৰং হৈ আছে ভাঙি পেলালা এতিয়া অমুক হ'ব ভাল হ'ব ভাল হ'ব এইবিলাক কৈ লাভ নাই এটা আহিব এতিয়া 10টামান অমুক অমুকটো কৰি দিম তমুকটো কৰি দিম তাৰপিছত দুটা মানে পুৱামে ভৰিত ঠেং খাৰা কৰি দিম মাৰা আমাৰ তাতে আহিবেলা কথা নাই গেল গেল ইফাল দিয়ে যাব না ঠেং খাৰা কৰি দিম গেলা অমুক অমুকটো পূজা হৈছে অমুক চান্দা দে অমুকটো বিহু হৈছে অমুক চান্দা দে